Welcome my dear students. Today I am here with a new video. উত্তল লেন্সে কিদরে প্রতিবিম্ব গঠন করে এই সম্পর্কে আজি ভিডিওটো তোমালোকৰ লগত আলোচনা কৰি আছো। মনত ৰাখিবা মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি ফোকাসৰ মাজৰে পাৰ হৈ যায়। ফোকাসৰ মাজৰে আপতিত হোৱা ৰশ্মি মুখ্য অক্ষৰ সমান্তৰাল হৈ প্ৰতিখৰিত হয় আৰু আলোকবিন্দুৰ মাজৰে আপতিত হোৱা ৰশ্মি দিশসলনি নকৰাকৈ পাৰ হৈ যায়। এতিয়া প্ৰথম ছবিটো হল লক্ষ্যবস্তুটো যেতিয়া অসীমত ৰখা হয় দেখা যায় যে মুখ্য অক্ষৰ সমান্তৰালকৈ আপতিত হোৱা ৰশ্মি আটাইবোৰ বিপৰীত ফালে ফোকাসবিন্দুত মিলিত হয় অৰ্থাৎ ফোকাসবিন্দুতেই প্ৰতিবিম্বটো গঠন হয়। ইয়াৰ পিছত আমি চাব লাগিব যে বিভিন্ন পজিশ্যনৰ বাবে নম্বৰ ওৱান লক্ষ্যবস্তুটো যেতিয়া টু এফৰ বাহিৰত ৰখা হয় তেতিয়া দুডাল ৰশ্মি আমি কল্পনা কৰিম মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি ফোকাসৰ মাজেৰে পাৰ হৈ যায় আৰু আলোকবিন্দুৰ মাজেৰে আপতিত হোৱা ৰশ্মি দিশ সলনি নকৰাকৈ পাৰ হৈ যায়। দুইডাল ৰশ্মিয়ে য'ত কটাকটি কৰে বিপৰীত ফালে এফ আৰু টুৱাইচ এফৰ মাজত প্ৰতিবিম্ব গঠন হয়। প্ৰতিবিম্বটো সৎ ওলোটা আৰু সংকুচিত হয়। লক্ষ্যবস্তুটো যেতিয়া টুৱাইচ এফতেই ৰখা হয় তেতিয়া দেখা যায় একে দুডাল ৰশ্মি আমি যেতিয়া কল্পনা কৰোঁ তেতিয়া মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি ফোকাসৰ মাজেৰে পাৰ হৈ যায় আৰু আলোকবিন্দুৰ মাজেৰে আপতিত হোৱা ৰশ্মি দিশ সলনি নকৰাকৈ পাৰ হৈ যায় আৰু যিটো বিন্দুত মিলিত হয় সেই বিন্দুটো বিপৰীত ফালে টুৱাইচ এফত হয় অৰ্থাৎ লক্ষ্যবস্তুটো টুৱাইচ এফত হ'লে প্ৰতিবিম্বটো বিপৰীত ফালে টুৱাইচ এফত গঠন হয় আৰু ইয়াৰ আকাৰ লক্ষ্যবস্তুটোৰ সমান হয় সৎ ওলোটা আৰু লক্ষ্যবস্তুৰ সমান হয়। নেক্সট লক্ষ্যবস্তুটো যেতিয়া এফ আৰু টুৱাইচ এফৰ মাজত ৰখা হয় তেতিয়া আমি সেই একে দুডাল ৰশ্মি কল্পনা কৰিম আৰু দেখা যাব যে ৰশ্মি দুডালে যিটো বিন্দুত কটাকটি কৰে তাত এটা প্ৰতিবিম্ব গঠন হ'ব। প্ৰতিবিম্বটো টু এফৰ বাহিৰত হ'ব সৎ ওলোটা আৰু বিৱৰ্ধিত হ'ব। নেক্সট লক্ষ্যবস্তুটো যেতিয়া ফোকাসবিন্দুত ৰখা হয় তেতিয়া আপতিত ৰশ্মিবোৰ দেখা যায় যে দুইডাল পৰস্পৰ সমান্তৰাল হৈ যায়। মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি ফোকাসৰ মাজেৰে পাৰ হৈ যাব আৰু আলোকবিন্দুৰ মাজেৰে আপতিত হোৱা ৰশ্মি দিশ সলনি নকৰাকৈ পাৰ হৈ যাব। দুইডাল ৰশ্মি সমান্তৰাল হৈ গৈছে গতিকে এই ক্ষেত্ৰত প্ৰতিবিম্বটো অসীমত গঠন হ'ব। প্ৰতিবিম্বটো সৎ ওলোটা আৰু আকাৰত অতিকৈ বিৱৰ্ধিত হ'ব। এইবাৰ লক্ষ্যবস্তুটো যেতিয়া আলোকবিন্দু আৰু ফোকাসৰ মাজত ৰখা হয় তেতিয়া মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি ফোকাসৰ মাজেৰে পাৰ হৈ গৈছে আৰু আলোকবিন্দুৰ মাজেৰে আপতিত হোৱা ৰশ্মি দিশ সলনি নকৰাকৈ পাৰ হৈ গৈছে। দুইডাল ৰশ্মি অভিসাৰী হৈ গৈছে এডাল আনডালৰ পৰা আঁতৰি গৈছে। এতিয়া এই ৰশ্মি দুডালক আমি লেন্সখনৰ লক্ষ্যবস্তুটো যিফালে আছে সেইফালে বঢ়াই দিব লাগিব। দুইডাল ৰশ্মি য'ত মিলিত হৈছে তাতেই এটা অসৎ থিয় আৰু বিৱৰ্ধিত প্ৰতিবিম্ব গঠন হয়। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। এই ভিডিঅ'বোৰ বেছিকৈ শ্বেয়াৰ কৰিবা।